Hello everyone. আজি নগাঁৱত বহুত বেছি বৰষুণ আৰু বেটাই ক'লে মা ইমান বেছি বৰষুণ দিছে মই কিন্তু স্কুলৰ পৰা আহি আজি আলু পৰাঠা খাম মই বুলি স্কুলৰ পৰা আহি খোৱাতকৈ মই তোমাক টিফিনতে দি পঠিয়াওঁ তেতিয়া তোমাৰ অকণমান পেটটো ভৰিব আৰু লগতে হেলদিকে বনাই দিম মানে ময়দা দি বনোৱা নাই আটাৰে বনাইছোঁ অলপমান পিয়াজ চপ কৰি তাতে ক'লা নিমখ বগা নিমখ আৰু অলপমান জিৰা পাউডাৰ দিছোঁ আৰু এতিয়া তাৱাত দি প্ৰথমতে শুকানে দুই পাৰে ধুনীয়াকৈ হেকি লৈছোঁ তাৰপিছত ওপৰত বাটাৰ দিছোঁ মানে ঘি নাছিলে সেইকাৰণে মই আজি বাটাৰ দি এনেকৈ বনাই দিলোঁ ৰাতিপুৱাৰ ভাতকেইটা একেবাৰে খাবলৈ মন নকৰে মই জোৰ কৰি 2-3 গৰামান খুৱাই দিওঁ আৰু 8:30 to 2:30 লৈকে যেহেতুকে স্কুলত থাকিব লাগে সেয়ে মই ভাবিছোঁ অকণমান হেলদিকে আৰু হেভিকে টিফিনটো এইকেইদিন বনাই দিম বুলি আলু পৰাঠাত ৰৈ যোৱা আলু অকণমান বাকী আছিলে সেয়ে মই ব্ৰেডৰ ভিতৰত ভৰাই এনেকৈ বাটাৰ দি হেকি দিলোঁ আৰু এতিয়া বেটা মোৰ লগতে ফুলমনিৰ টিফিন ৰেডি আৰু তাৰপিছত মই স্কুললৈ ৰেডি হ'লোঁ আজি যেহেতুকে মঙ্গলবাৰ সেয়ে মই টিফিন লৈ গ'লোঁ কাৰণ মন্দিৰলৈ যাম মন্দিৰৰ পৰা স্কুলতে খাম বুলি এয়া আছিলে আজিৰ ভিডিঅ'টো আকৌ লগ পাম নেক্সট ভিডিঅ'